नमस्कार एलिभিনলৈ যা নতুন এটা ভিডিও লৈ আপোনালোক সকলোকে পুনৰ স্বাগতম জনাইছো। আজি আমি এটা নতুন টপিকৰ বিষয়ে আলোচনা কৰিম। আপুনি যদি গুৱাহাটী বিশ্ববিদ্যালয়ৰ বিএড এন্ট্ৰেন্সৰ কাৰণে হাজু হৈ আছে তেনেহলে আপোনাৰ কাৰণে এইটো অতিকৈ গুৰুত্বপূৰ্ণ। আৰু এইটো টপিক হৈছে ইউনিভাৰ্চেলাইজেচন অফ এলিমেণ্টাৰী এডুকেশ্যন অৰ্থাৎ প্ৰাথমিক শিক্ষাৰ সাৰ্বজনীনকৰণ। যিসকল ছাত্ৰ-ছাত্ৰীয়ে বিএড এন্ট্ৰেন্স এক্সামিনেশ্যন দিম বুলি ভাবিছে সেইসকল ছাত্ৰ-ছাত্ৰীৰ কাৰণে এইটো অতিকৈ গুৰুত্বপূৰ্ণ। আৰু এইটো টপিক হয়তো বহুতো ছাত্ৰ-ছাত্ৰীৰ কাৰণে নতুন, কাৰণ যিসকল ছাত্ৰ-ছাত্ৰী ছায়েন্স ষ্ট্ৰীম আৰু কমাৰ্চ ষ্ট্ৰীমৰ পৰা আহিছে সেইসকলৰ কাৰণে এইটো নতুন টপিক হ'ব পাৰে। আৰ্টছ ষ্ট্ৰীমৰ ছাত্ৰ-ছাত্ৰীৰ কাৰণে এইটো নতুন টপিক নহয়, কাৰণ সিহঁতে ডিগ্ৰী লেভেলত এইটো পাই আহিছে। তো বন্ধু বান্ধৱীসকল, আমি অলৰেডি গুৱাহাটী বিশ্ববিদ্যালয়ৰ বিএড এন্ট্ৰেন্সৰ যি চিলেবাছ তাৰে দ্বিতীয় ছেকশ্যনত অৰ্থাৎ ছেকশ্যন বিৰ জেনেৰেল নলেজৰ যি টপিক দি আছে তাৰে ইণ্ডিয়ান হিষ্ট্ৰী, ইণ্ডিয়ান পলিটি আৰু জেনেৰেল ছায়েন্স তাৰে বহুতো গুৰুত্বপূৰ্ণ প্ৰশ্নৰ বিষয়ে অলৰেডি আমি আলোচনা কৰিছোঁ। আপুনি যদি এতিয়ালৈকে সেইবোৰ ভিডিঅ' চোৱা নাই, ডিছক্ৰিপশ্যনত সেইবোৰৰ লিংক পাই যাব। তো তাৰে পৰা ভিডিঅ'বোৰ নিশ্চয় চাই ল'ব। আজি আমি আলোচনা কৰিম ছেকশ্যন ডিৰ এটা গুৰুত্বপূৰ্ণ টপিক, সেইটো হৈছে ইউনিভাৰ্চেলাইজেশ্যন অফ এলিমেণ্টাৰী এডুকেশ্যন অৰ্থাৎ প্ৰাথমিক শিক্ষাৰ সাৰ্বজনীনকৰণ। এইটো অতিকৈ গুৰুত্বপূৰ্ণ টপিক। তো বন্ধু বান্ধৱীসকল, বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোক সকললৈ এটা সৰু অনুৰোধ, যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে নিশ্চয় লাইক কৰিব, আৰু যদি চেনেলটোলৈ নতুনকৈ আহিছে তো চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব, কাৰণ আপোনালোকৰ সুবিধাৰ্থে মই এনেকুৱা টপিকৰ ওপৰত ভিডিঅ' লৈয়ে আহোঁ। তো বন্ধু বান্ধৱীসকল, বলক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। তো বন্ধু বান্ধৱীসকল, আজিৰ টপিকটো আমি অলপ বেলেগকৈ আলোচনা কৰিম, কাৰণ কিতাপৰ নিচিনা বা ইণ্টাৰনেট চ'ৰ্চৰ নিচিনাকৈ যদি আমি আলোচনা কৰিম তেনেহ'লে কিতাপৰ বস্তু কিতাপতে থাকি যাব, আমাৰ মনত একোৱেই নোসোমায়। তো সেইকাৰণে আমি অলপ এইটো বেলেগকৈ আলোচনা কৰাৰ প্ৰয়াস কৰিম, যাতে আমি সুন্দৰকৈ মনত ৰাখিব পাৰোঁ। তো বন্ধু বান্ধৱীসকল, প্ৰথমতে আমি এইটোৰ কনচেপ্টলৈ আগবাঢ়ো, যে কনচেপ্টত কি কয়। ইয়াত কোৱা হৈছে ইউনিভাৰ্চেলাইজেশ্যন অফ এলিমেণ্টাৰী এডুকেশ্যন অৰ্থাৎ প্ৰাথমিক শিক্ষাৰ সাৰ্বজনীনকৰণ। ইয়াৰে নামটোৰ পৰা আমি দুটা বস্তু দেখিবলৈ পাওঁ। ইয়াৰে প্ৰথমটো হৈছে ইউনিভাৰ্চেলাইজেশ্যন আৰু দ্বিতীয়টো হৈছে এলিমেণ্টাৰী এডুকেশ্যন। অৰ্থাৎ প্ৰথমটো হৈছে ইউনিভাৰ্চেলাইজেশ্যন, যাক অসমীয়াত আমি সাৰ্বজনীন বুলি কওঁ। তো সাৰ্বজনীন মানে কি, এইটো প্ৰথমতে বুজি লওঁ। নিশ্চয়সকলে সাৰ্বজনীনৰ অৰ্থটো বুজিয়ে পায়, তথাপিও কৈ দিছোঁ একেবাৰে সহজ সৰলভাৱে যদি আমি বুজিবলৈ যাওঁ, সাৰ্বজনীনকৰণ মানে সকলোৰে কাৰণে কৰি দিয়া, যিকোনো এটা বস্তুক সকলোৰে কাৰণে মুক্ত কৰি দিয়াটোৱে হৈছে সাৰ্বজনীনকৰণ। অৰ্থাৎ কোনো এটা বস্তুক যদি সকলোৱে সেইটো ভোগ কৰিব পাৰে, সকলোৰে যদি সেইটো অধিকাৰ থাকে, সেইটোৱে হৈছে সাৰ্বজনীনকৰণ। অৰ্থাৎ সকলোৰে কাৰণে মুকলি কৰি দিয়াটোৱে হৈছে সাৰ্বজনীনকৰণ। এইটো টপিকক আমি এনেকৈও বুজিব পাৰোঁ যে আমাৰ সমাজত যি ধনী দুখীয়া, জাতি জনজাতি, ভাষা ভাষী, উচ্চ নিচ, যি ভেদাভেদ আছে, এই সকলোবোৰ আঁতৰ কৰি কোনো এটা বস্তু বা বিষয়ৰ প্ৰতি আমাৰ মানুহবোৰৰ যি অধিকাৰ, আৰু এই অধিকাৰ যদি আমি সমান কৰি দিওঁ সকলোৰে, এই অধিকাৰ বা বিষয় বা বস্তুটোৰ প্ৰতি যি ভোগ কৰাৰ অধিকাৰ, সেইটো যদি আমি সমান কৰি দিওঁ সকলোৱে, যিকোনো মুহূৰ্তত যিকোনো পৰিস্থিতিত যদি কোনো এটা বস্তু বা বিষয়ক ভোগ কৰিব পাৰে, আৰু ইয়াত যদি কোনো ভেদাভেদ নাথাকে, সকলোৰে কাৰণে যদি আমি মুক্ত কৰি দিওঁ, তো সেইটোৱে হৈছে সাৰ্বজনীন কৰা, অৰ্থাৎ সকলোৰে কাৰণে মুকলি কৰি দিয়া। তো এইটোৰ অৰ্থ সেইটো হৈছে আমি কোনো এটা বস্তু বা বিষয়ক সকলোৰে কাৰণে, সকলোৰে সুযোগ সুবিধা অনুসৰি আমি ইয়াক মুকলি কৰি দিয়াটোৱে হৈছে সাৰ্বজনীনকৰণ বা ইউনিভাৰ্চেলাইজেশ্যন। তো আশা কৰোঁ ইউনিভাৰ্চেলাইজেশ্যনৰ যি অৰ্থ সেয়া সকলোৱে নিশ্চয় বুজি পাইছে। তো বন্ধু বান্ধৱীসকলে, বলক এতিয়া আমি এলিমেণ্টাৰী এডুকেশ্যন কি সেইটো বুজি লওঁ। চাওক, এলিমেণ্টাৰী এডুকেশ্যন কি, আমাৰ যি বেচিক নীডছ থাকে লাইফত, আমি জন্মৰ পিছৰে পৰা আমি সমাজত যদি চলিব বিচাৰোঁ তেনেহ'লে আমাক কিছুমান বস্তু একেবাৰে প্ৰয়োজন, যেনে ৰিডিং, ৰাইটিং আৰু এৰিথমেটিক, অৰ্থাৎ লিখা পঢ়া আৰু গাণিতিক যি স্বাভাৱিক জ্ঞান বা সাধাৰণ জ্ঞান, এইটো আমাৰ কাৰণে অতিকৈ আৱশ্যক। আৰু এই সাধাৰণ জ্ঞানখিনি আমি জ্বৰে পৰা আহৰণ, অৰ্থাৎ আমাৰ জীৱনৰ শিক্ষাৰ যি প্ৰাথমিক প্ৰয়োজনীয়তা, এইটোক আমি জ্বৰে পৰা পোনপ্ৰথমতে শিকিবলৈ আৰম্ভ কৰোঁ। তো সেইটোৱে হৈছে আমাৰ প্ৰাথমিক শিক্ষা অৰ্থাৎ এলিমেণ্টাৰী এডুকেশ্যন। তো বলক আমি এতিয়া ভাৰতৰ প্ৰেক্ষাপটত এলিমেণ্টাৰী এডুকেশ্যন কি আৰু ইউনিভাৰ্চেলাইজেশ্যন অফ এলিমেণ্টাৰী এডুকেশ্যন কি তাৰ বিষয়ে সুন্দৰকৈ বুজি লওঁ। তো ইয়াত কনচেপ্ট অফ এলিমেণ্টাৰী এডুকেশ্যনত কৈছে, এলিমেণ্টাৰী এডুকেশ্যন অলছো কল্ড প্ৰাইমাৰী এডুকেশ্যন, দ্য ফাষ্টেষ্ট ট্ৰেডিশ্যনেলি ফাউণ্ড ইন ফৰ্মেল এডুকেশ্যন, বিগিনিং এট এবাউট এজ ছিক্স এণ্ড ইণ্ডিং এট এবাউট এজ 13 to 14। ইয়াত কৈছে যে এলিমেণ্টাৰী এডুকেশ্যন অৰ্থাৎ প্ৰাথমিক শিক্ষাক আমি
প্রাইমারি এডুকেশন বুলিও জানো, অর্থাৎ প্রাথমিক শিক্ষার আন এটা নাম হয়েছে প্রাইমারি এডুকেশন। আর এইটো হয়েছে আমার শিক্ষার প্রাথমিক স্টেজ, অর্থাৎ প্রথম স্টেজ হয়েছে এইটো। আর এইটোর আরম্ভণি হয় 6 বছরের পৰা আর ইয়ারে সমাপ্তি হয় 13-14 বছর মানত। অর্থাৎ আমার ইন্ডিয়ান কনটেক্সট প্রাথমিক শিক্ষার শুভারম্ভণি হয় 6 বছরের পৰা আর ইয়ার সমাপ্তি হয় 14 বছরত। এইটো কথা মনত রাখব। ইয়ারে দ্বিতীয় সেকশনটাত কৈছে দ্য প্রাইমারি এডুকেশন ইন ইন্ডিয়া ডিভাইডেড ইন্টু টু পার্টস। ইয়াত কৈছে যে ভারতের প্রাথমিক শিক্ষা দুটা ভাগত ভাগ করা হয়, নেমিলি লোয়ার প্রাইমারি ক্লাস 1-5 এন্ড আপার প্রাইমারি মিডিল স্কুল ক্লাস 6-8। ইয়াত কৈছে যে এই দুটা ভাগ হয়েছে, প্রথম ভাগটা হচ্ছে লোয়ার প্রাইমারি অর্থাৎ নিম্ন প্রাথমিক, আর যেটুয়ে 1-5 ক্লাস লৈকে সময় লয়। আর ইয়ারে দ্বিতীয় ভাগটা হচ্ছে আপার প্রাইমারি অর্থাৎ উচ্চ প্রাথমিক। উচ্চ প্রাথমিকক আমি মিডিল স্কুল বলে জানো, আর ইয়াত 6-8 লৈকে শ্রেণী থাকে। তো ইয়াত কৈছে এটা ইন্ডিয়ান গভর্নমেন্ট লেস এম্ফেসাইজ অন প্রাইমারি এডুকেশন ক্লাস 1-8, অলসো রেফার টু এস এলিমেন্টারি এডুকেশন টু চিলড্রেন এজড 6-14 ইয়ার্স ওল্ড। ইয়াত কৈছে যে ভারত সরকারে এই প্রাথমিক শিক্ষার উপর খুবই গুরুত্ব দিছে, আর এই প্রাথমিক শিক্ষা ক্লাস 1-8 লৈকে সামৰি লয়। আর এই শিক্ষাখিনি হৈছে আমার এলিমেন্টারি এডুকেশন বা প্রাথমিক শিক্ষা। আর এই শিক্ষায় লৰা ছোৱালীৰ সময়সীমা ইয়াত দিছে যে 6-14 বছৰৰ বয়সৰ লৰা ছোৱালীৰ যি শিক্ষা সেইখিনি হৈছে এলিমেণ্টাৰী এডুকেশ্যন অৰ্থাৎ প্ৰাথমিক শিক্ষা। তো এতিয়া একেবাৰে সহজ সৰলভাৱে মনত ৰাখিব, আমাৰ ভাৰতৰ কনটেক্সত অৰ্থাৎ ভাৰতৰ প্ৰেক্ষাপটত ক্লাছ 1-8 লৈকে অৰ্থাৎ প্ৰথম শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈকে আৰু 6-14 বছৰ বয়সৰ লৰা ছোৱালীৰ কাৰণে এইখিনি শিক্ষা দিয়া হয়। আৰু এইখিনি শিক্ষাই হৈছে প্ৰাথমিক শিক্ষা। আৰু এই ভারতের প্রাথমিক শিক্ষাকে দুটা ভাগত ভাগ করা হয়, প্রথমটা হচ্ছে আপার প্রাইমারি আর দ্বিতীয়টা হচ্ছে লোয়ার প্রাইমারি অর্থাৎ উচ্চ প্রাথমিক আর নিম্ন প্রাথমিক। তো বন্ধু বান্ধবীক বলক এটি আমি ইয়ার দ্বিতীয় কনসেপ্টলে আগবাড়ো। তো ইয়াত ইউনিভার্সেলাইজেশন অফ এলিমেন্টারি এডুকেশন কনসেপ্ট এনেকে কৈছে, ইন ইন্ডিয়ান কনটেক্সট দ্য ইউনিভার্সেলাইজেশন অফ এলিমেন্টারি এডুকেশন ইজ মিন টু প্রোভাইড ফ্রি অ্যান্ড কম্পালসরি এডুকেশন টু অল চিলড্রেন ফ্রম ক্লাস 1-8 টিল 6 ইয়ার্স টু 14 ইয়ার্স অফ এস। ইয়াত কৈছে যে ভারতের প্রেক্ষাপটত ইউনিভার্সেলাইজেশন অফ এলিমেন্টারি এডুকেশন মানে অর্থাৎ প্রাথমিক শিক্ষার সার্বজনীনকরণ মানে প্রথম শ্রেণীর পর অষ্টম শ্রেণীর সকল ছাত্র ছাত্রীকে ফ্রি অ্যান্ড কম্পালসরি বলে কৈছে অর্থাৎ মুক্ত আর বাধ্যতামূলক শিক্ষা প্রদান করাটাই হয়েছে ইউনিভার্সেলাইজেশন অফ এলিমেন্টারি এডুকেশন। তো ইয়াত এজ গ্রুপ দিয়া আছে যে 6-14 বছর বয়সৰ ছাত্র ছাত্রীসকলে, যিসকল ছাত্র ছাত্রী প্রথম শ্রেণীর পর অষ্টম শ্রেণীর ভিতর পড়ি আছে সেইসকলক মুক্ত আর বাধ্যতামূলক শিক্ষা দিয়াটোই হৈছে প্রাথমিক শিক্ষা। আর এইটোৱেই হৈছে আমার ইউনিভার্সেলাইজেশন অফ এলিমেন্টারি এডুকেশন অর্থাৎ ইয়াত সকল ছাত্র ছাত্রীকে ফ্রি অর্থাৎ একেবারে পয়সা নলওয়াকে মুক্তভাবে শিক্ষা দিয়াটো আর সকলকে বাধ্যতামূলক অর্থাৎ কোনো ছাত্র ছাত্রী ইয়ারপা বাহিরত যাব নোৱাৰিব, কোনো ছাত্র ছাত্রী পড়া এৰি দিব নোৱাৰিব 6-14 বছর বয়সৰ ছাত্র ছাত্রী। অর্থাৎ এই সকল লৰা ছোৱালীয়ে পঢ়িবই লাগিব, সিহঁতক বাধ্যতামূলক কৰি দিয়েছে আর সেইটোৱেই হৈছে সিহঁতক মুক্ত আর বাধ্যতামূলকভাৱে শিক্ষা দিয়াটো হৈছে আমাৰ প্রাথমিক শিক্ষার সার্বজনীনকরণ। তো বন্ধু বান্ধবীসকল, আশা করো আপনাদের ইউনিভার্সেলাইজেশন অফ এলিমেন্টারি এডুকেশন কনসেপ্টটো সুন্দরকে বুঝি পাইছে। তো এতিয়া আমি আলোচনা করিম যে এই ইউনিভার্সেলাইজেশন অফ এলিমেন্টারি এডুকেশনের এই ধারণাটো আহিল কৰপৰা। তো ইয়াৰে ধারণা জানাটো অতিকৈ আবশ্যক, কৰপৰা আহিল, কেনেকৈ আহিল। তো বলক আমি ভালকে বুঝি লোক কেনেকৈ এই ইউনিভার্সেলাইজেশন অফ এলিমেন্টারি ধারণাটো আহিলে। আমি যদি প্রাথমিক শিক্ষার সার্বজনীনকরণের ইতিহাসলৈ গুছি যাও, আমি দেখা পাম যে কম্পালসরি এডুকেশন ইউনিভার্সালি বা গোপাল কৃষ্ণ গোখলে কুড নট গিভ দ্য ডিজায়ার্ড রিজাল্ট অফ রিমুভিং ইলিটারেসি ইন দ্য কাউন্ট্রি। আপনাদের গোপাল কৃষ্ণ গোখলের নামটো নিশ্চয় শুনিছেই। তেখেতে আছিল প্রথম ভারতীয় যে এই ফ্রি এন্ড কম্পালসরি প্রাইমারি এডুকেশনের ধারণাটো আনিছিল, অর্থাৎ মুক্ত আর বাধ্যতামূলক প্রাথমিক শিক্ষার ধারণাটো গোপাল কৃষ্ণ গোখলে আনিছিল। তো এইটো কথা সদায় মনত রাখব, আমার ভারতের প্রথম তেখেতে এজন প্রথম ব্যক্তি যে এই ধারণাটা আনিছিলে। আর গোপাল কৃষ্ণ গোখলে আসলে ন্যাশনেল কংগ্রেসের একটিভ মেম্বার, এজন সক্রিয় সদস্য আসলে ভারতীয় জাতীয় কংগ্রেসের। আর তেখেতে পোনপ্রথমে অনুভব করেছিল যে প্রাইমারি এডুকেশনটো ফ্রি অ্যান্ড কম্পালসরি করব লাগে বলে। কিয় আর কেন আহিল চাও, আমার দেশত ইংরাজি কিমান বছর রাজত্ব করেছে আপনাদের নিশ্চয় গমে পায়।
150 বছর রাজত্ব করেছিল ইংরেজে, আৰু 150 বছৰ রাজত্ব কৰাৰ পিছত আমাৰ শিক্ষিতৰ হাৰ কিমান আছিলে নিশ্চয় গমে পায় আপোনালোকে। তো সেই সময়ছোৱাত আমাৰ শিক্ষিতৰ হাৰ আছিলে মাত্ৰ 6%। আপুনি বিশ্বাস নকৰিব আৰু শক হ'ব পাৰে, কিন্তু সঁচা কথা এইটো যে গোপালকৃষ্ণ গোখলেৰ সময়ছোৱাত আমাৰ ভাৰতৰ শিক্ষিতৰ হাৰ আছিলে মাত্ৰ 6%। আৰু সেইকাৰণে গোপালকৃষ্ণ গোখলেই প্ৰথমতে অনুভৱ কৰিছিল যে আমাৰ জাতি সংস্কৃতিক যদি আমি পৃথিৱীৰ বেলেগ কাউণ্ট্ৰীৰ আগত ৰিপ্ৰেজেণ্ট কৰিব বিচাৰোঁ, আমি নিজক অস্তিত্ব যদি বচাই ৰাখিব বিচাৰোঁ, তেনেহ'লে পোন প্ৰথমতে আমাৰ শিক্ষাটোক মজবুত কৰিব লাগিব। আৰু তেখেতে তেতিয়াই অনুভৱ কৰিছিলে যে আমি গছ এটাৰ ডাল বা পাতত পানী দিয়াতকৈ আমাৰ প্ৰথমতে আমাৰ পানী দিব লাগিব গুৰিত, তেতিয়াহে গছডাল সুন্দৰকৈ সুন্দৰ হ'ব বা লহপহকৈ বাঢ়িব। ঠিক তেনেদৰে তেখেতে সেইটোৱেই অনুভৱ কৰিছিল যে আমি যদি আমাৰ শিক্ষা ব্যৱস্থাটোক পৰিৱৰ্তন আনিব বিচাৰোঁ, কাৰণ সেইটো সময়ৰ শিক্ষা ব্যৱস্থা ইমানো ভাল নাছিলে, কাৰণ তেতিয়া সঠিক স্কুলৰ ব্যৱস্থা নাছিলে, কাৰিকুলামৰ ব্যৱস্থা নাছিলে, কোনো এটা নিৰ্দিষ্ট পলিচি নাছিলে, এটা আইন নাছিলে শিক্ষাৰ ক্ষেত্ৰত, শিক্ষানীতি নাছিলে, যাৰ কাৰণে তেতিয়াৰ শিক্ষা ব্যৱস্থা ইমান ভাল নাছিলে। আৰু যাৰ কাৰণে তেখেতে অনুভৱ কৰিছিল যে আমি যদি আমাৰ শিক্ষা ব্যৱস্থাটোক পৰিৱৰ্তন আনিব বিচাৰোঁ, তেনেহ'লে পোন প্ৰথমতে আমাক আমাৰ বুনিয়াদ যিটো ভেটিটোৰ ওপৰত গুৰুত্ব দিব লাগিব, অৰ্থাৎ ইলিমেণ্টাৰী ইডুকেশ্যন বা প্ৰাইমাৰী ইডুকেশ্যনৰ ওপৰত গুৰুত্ব দিব লাগিব। আৰু তেতিয়াই তেখেতে ডিচাইড কৰি লৈছিলে যে আমাৰ ভাৰতক যদি আমি আগুৱাই লৈ যাব বিচাৰোঁ, তেনে ক্ষেত্ৰত আমাক পোন প্ৰথমতে আমাৰ এই প্ৰাথমিক শিক্ষাক আগুৱাব লাগিব। আৰু তাৰ কাৰণে তেতিয়াই তেখেতে অনুভৱ কৰিছিল যে আমাৰ ভাৰতত ফ্ৰী এণ্ড কম্পালচৰী ইডুকেশ্যনৰ ব্যৱস্থা আনিব লাগিব। আৰু তাৰে কাৰণে তেখেতে বহুতবাৰ প্ৰয়াস কৰিছিল। সেই সময়ছোৱাত আমাৰ তেখেতে বিভিন্ন প্ৰয়াস কৰি, বিভিন্ন তথ্য সংগ্ৰহ কৰি, ৰিচাৰ্চ কৰি তেখেতে প্ৰতিবেদন দাখিল কৰিছে ইংৰাজ চৰকাৰৰ হাতত যে আমাৰ ভাৰতবৰ্ষত প্ৰাইমাৰী ইডুকেশ্যনৰ সুন্দৰ ব্যৱস্থা কৰিব লাগে, ফ্ৰী এণ্ড কম্পালচৰীৰ ব্যৱস্থা কৰিব লাগে। কিন্তু সেই সময়ছোৱাত বিভিন্ন ছাপৰ্টৰ অভাৱ, আৰ্থিক অনাটনৰ কাৰণে আৰু বিভিন্ন সমস্যাৰ কাৰণে তেখেতৰ প্ৰয়াসবোৰ বিফল হ'বলৈ গৈ আছিলে। আৰু তেখেতে এনেকুৱাকৈ 3 বাৰমান প্ৰয়াস কৰিছে যে আমাৰ ভাৰতত এই ফ্ৰী এণ্ড কম্পালচৰী প্ৰাইমাৰী ইডুকেশ্যনৰ ব্যৱস্থা আনিবৰ কাৰণে, কিন্তু তেখেতৰ প্ৰয়াস বিফল হৈছে। তেখেতে গোখলে বিল আপোনালোকে নিশ্চয় শুনি পাইছে, 1911 চনত এই বিল উত্থাপন কৰিছিলে বা প্ৰতিবেদন দাখিল কৰিছিলে ভাৰত চৰকাৰৰ হাতত, কিন্তু ইমান প্ৰয়াস কৰাৰ পিছতো তেখেতৰ যি প্ৰয়াস সেয়া বিফল হৈছিলে। আৰু তেতিয়াৰে পৰা এই ইউনিভাৰ্চেলাইজেশ্যন অফ এলিমেণ্টাৰী ইডুকেশ্যনৰ যি ধাৰণা, তাৰে পৰা উৎপত্তি হৈছিল। আৰু তেখেতে এই ধাৰণাটো পোন প্ৰথমতে দিছিলে, ফ্ৰী এণ্ড কম্পালচৰী ইডুকেশ্যনৰ ধাৰণা তেখেতে দিছিলে। কিন্তু তেখেতৰ প্ৰয়াস বিফল হোৱাৰ বিভিন্ন কাৰণ আছে, কাৰণ সেই সময়ছোৱাটো আজিৰ নিচিনা সুচল বা সফল নাছিলে। আৰু ইয়াতে এইটো কথা সদায় মনত ৰাখিব যে প্ৰাথমিক শিক্ষা সাৰ্বজনীনকৰণৰ যি বুনিয়াদ, এয়া ৰুইছিলে গোপালকৃষ্ণ গোখলেই। নিশ্চয় আপোনালোকে বুজিয়ে পাইছে বা অনুভৱ কৰিব পাৰিছে, আমাৰ দেশ স্বাধীন হোৱাৰ আগতে 1911 চনৰ সময়ছোৱাতে এই গোপালকৃষ্ণ গোখলে এই প্ৰাইমাৰী ইডুকেশ্যনৰ ফ্ৰী এণ্ড কম্পালচৰীৰ কথা অনুভৱ কৰিছিলে, বা তেতিয়াৰে পৰাই তেখেতৰ এই প্ৰয়াস আছিলে যে আমাৰ ভাৰতবৰ্ষত প্ৰাইমাৰী ইডুকেশ্যনক ফ্ৰী আৰু কম্পালচৰী ইডুকেশ্যন কৰি দিব লাগে বুলি। তো বলক আমি এতিয়া ইয়াৰে বেলেগ কনচেপ্টবোৰলৈ আগবাঢ়ো। তো এতিয়া আমি জানি লওঁ যে ইউনিভাৰ্চেলাইজেশ্যন অফ এলিমেণ্টাৰী ইডুকেশ্যনৰ মেইন অবজেক্টিভছ কি, অৰ্থাৎ মূল উদ্দেশ্য কি বা লক্ষ্য কি, আমি এই ইউনিভাৰ্চেলাইজেশ্যন অফ এলিমেণ্টাৰী ইডুকেশ্যনক কিয় সাৰ্বজনীন কৰিব বিচাৰোঁ, আমি প্ৰাথমিক শিক্ষা কিয় সাৰ্বজনীন কৰিব বিচাৰোঁ, আৰু ইয়াৰে মূল উদ্দেশ্যটো এনেকুৱা। দ্য মেইন অবজেক্টিভ অফ ইউনিভাৰ্চেলাইজেশ্যন অফ এলিমেণ্টাৰী ইডুকেশ্যন ইজ টু প্ৰভাইড প্ৰাইমাৰী ইডুকেশ্যন টু এভৰি চাইল্ড, অৰ্থাৎ প্ৰত্যেকজন শিশুকে প্ৰাথমিক শিক্ষা দিয়াটোৱেই হৈছে প্ৰাথমিক শিক্ষা সাৰ্বজনীনকৰণৰ মূল উদ্দেশ্য। অৰ্থাৎ সকলো ছাত্ৰ ছাত্ৰীকে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলোকে কেৱল প্ৰাইমাৰী ইডুকেশ্যনটো দিয়াটোৱে হৈছে আমাৰ ইউনিভাৰ্চেলাইজেশ্যন অফ এলিমেণ্টাৰী ইডুকেশ্যনৰ মূল লক্ষ্য। এইটো কথা মনত ৰাখিব। ইয়াতে আপোনালোকক এটা কনচেপ্ট ক্লিয়াৰ কৰি দিব বিচাৰোঁ, ইউনিভাৰ্চেলাইজেশ্যন অফ এলিমেণ্টাৰী ইডুকেশ্যন এইটো যিটো, এইটো কোনো পলিচি নহয়। এইটো কথা সদায় মনত ৰাখে, বহুত ছাত্ৰ ছাত্ৰীয়ে এইটো ভুলকৈ বুজি লয় যে ইউনিভাৰ্চেলাইজেশ্যন অফ এলিমেণ্টাৰী ইডুকেশ্যন যিটো, এইটো হৈছে এটা পলিচি, কিন্তু এইটো পলিচি নহয়। এইটো কথা মনত ৰাখিব, এইটো হৈছে এটা এফৰ্ট বা প্ৰচেষ্টা, আমাৰ ইণ্ডিয়ান গভৰ্ণমেণ্ট বা বিভিন্ন শিক্ষাবিদৰ এইটো প্ৰচেষ্টা যে আমি ভাৰতত প্ৰাইমাৰী ইডুকেশ্যন বা এলিমেণ্টাৰী ইডুকেশ্যনক ফ্ৰী আৰু কম্পালচৰী, অৰ্থাৎ মুক্ত আৰু বিনামূলীয়া কৰাৰ এটা প্ৰচেষ্টাহে বা এইটো এটা ধাৰণাহে, এইটো কোনো পলিচি নহয় বা কোনো শিক্ষানীতি নহয়। এইটো কথা সদায় মনত ৰাখিব। তো বলক আমি কেইটামান অতি গুৰুত্বপূৰ্ণ বস্তু জানি থোৱাটো ভাল। আৰু আপুনি যদি কেৱল ইডুকেশ্যনৰ ক্ষেত্ৰতে নহয়, আপুনি আপোনাৰ জীৱনৰ, আপোনাৰ সন্তানৰ জীৱনৰ কাৰণে এই কথা আপোনালোকক জানি থোৱাটো অতিকৈ আৱশ্যক। আৰু কি কথা বলক আমি বুজি লওঁ বা জানি লওঁ।
তো ইয়াত 86th এমেণ্ডমেণ্ট এক্ট 2002ৰ কথা কোৱা হৈছে। আপোনালোকে নিশ্চয় গমে পায় আমাৰ সংবিধান সংশোধনৰ এটা ব্যৱস্থা আছে আৰু ইয়াৰে 86তম যি সংবিধান সংশোধন হৈছিল 2002 চনত এইটো আমাৰ কাৰণে অতিকৈ আৱশ্যক আৰু এলিমেণ্টাৰী এডুকেশ্যনৰ ক্ষেত্ৰত অৰ্থাৎ প্ৰাথমিক শিক্ষাৰ ক্ষেত্ৰত এই এমেণ্ডমেণ্টত অৰ্থাৎ এই সংশোধনীত এক বৃহৎ ঘোষণা বা বৃহৎ পদক্ষেপ লোৱা হৈছিলে আৰু যাৰ কাৰণে এলিমেণ্টাৰী এডুকেশ্যন বা ইউনিভাৰ্চেলাইজেশ্যন অফ এলিমেণ্টাৰী এডুকেশ্যনৰ ক্ষেত্ৰত এই এমেণ্ডমেণ্টৰ বিষয়ে জনাত আপোনালোকৰ অতিকৈ আৱশ্যক। কিয় আৱশ্যক আপোনালোকে সুন্দৰকৈ বুজি পাব যদি মই সুন্দৰকৈ বুজাই দিওঁ, হয়নে নহয়? তো বলক আপোনালোকে প্ৰয়াসটো কৰিব লাগিব সুন্দৰকৈ বুজাৰ কাৰণে। তো বলক আমি কনচেপ্ট ক্লিয়াৰ কৰি লওঁ কিয় আমাৰ কাৰণে এইটো অতিকৈ আৱশ্যক। চাওক, আপোনাৰ হাতত লাখ কোটি টকা থাকিব পাৰে কিন্তু আপোনাৰ যদি শিক্ষা নাথাকে, আপুনি যদি একো নাজানে, পঢ়া শুনা নাজানে, তেনেহ'লে আপুনি একো নাজানে। এইটো কথা মনত ৰাখিব, যিমানেই ডাঙৰ মালিক নহওক কিয় শিক্ষা নাই মানে আপোনাৰ ওচৰত একো নাই, এইটো কথা মনত ৰাখিব। সেইকাৰণে নলেজ ইজ পাৱাৰ বুলি কোৱা হয়। তো বলক এই এমেণ্ডমেণ্টত এলিমেণ্টাৰী এডুকেশ্যনৰ ক্ষেত্ৰত কি কি পদক্ষেপ লোৱা হৈছিলে, কি কি পৰিৱৰ্তন অনা হৈছিলে, এইটো খুবেই ইম্পৰ্টেণ্ট এমেণ্ডমেণ্ট যাৰ কাৰণে আপোনালোকক মই বুজোৱাৰ প্ৰয়াস কৰি আছোঁ। তো বলক আমি জানি লওঁ। চাওক, এই 86তম সংবিধান সংশোধনী আইনটো আমাৰ কাৰণে অতিকৈ আৱশ্যক। কিয় আৱশ্যক? চাওক, এই সংবিধানী সংশোধনীত কেইটামান অতি গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছিলে যিটোৱে আমাৰ ভাৰতৰ যি পৰিস্থিতি সেইটো পৰিৱৰ্তন কৰি দিছে। কিয় চাওক, প্ৰথম সিদ্ধান্তটো কি লোৱা হৈছিলে, ইট মেড ৰাইট টু এডুকেশ্যন এ ফাণ্ডামেণ্টেল ৰাইট ফৰ চিলড্ৰেন এজ অফ 6 to 14 ইয়াৰ্ছ। আপোনালোকে নিশ্চয় গমে পায় আমাৰ সংবিধানখন যেতিয়াৰ পৰা কাৰ্যকৰী কৰা হৈছে 1950 চনত, তেতিয়াৰ পৰা আমাক শিক্ষা আৰু সাংস্কৃতিক অধিকাৰটো দিয়া হৈছিলে। কিন্তু শিক্ষাক তেতিয়াৰ পৰা কিন্তু ফাণ্ডামেণ্টেল ৰাইট অৰ্থাৎ মৌলিক অধিকাৰ দিয়া হোৱা নাছিলে। কিন্তু এই 86তম সংশোধনীত 2002 চনত যি 86তম সংশোধনী হৈছিলে সংবিধানৰ, তেতিয়াৰে পৰা 6 বছৰৰ পৰা 14 বছৰ বয়সৰ সকলো ল'ৰা ছোৱালীৰ কাৰণে এই শিক্ষাৰ অধিকাৰটোক মৌলিক অধিকাৰ কৰি দিয়া হৈছে। তো এইটো কথা সদায় মনত ৰাখিব, আমাৰ শিক্ষাক কেতিয়াৰ পৰা মৌলিক অধিকাৰ কৰা হৈছে, 2002 চনৰ যি 86তম এমেণ্ডমেণ্ট এক্ট হৈছিলে অৰ্থাৎ সংবিধান সংশোধন, তেতিয়াৰ পৰা ইয়াক মৌলিক অধিকাৰ কৰি দিয়া হৈছিলে। তো ইয়াত দ্বিতীয় সিদ্ধান্তটো কি লোৱা হৈছিলে, ইট মেড এডুকেশ্যন ফৰ অল চিলড্ৰেন বিল' 6 ইয়াৰ্ছ এ ডাইৰেক্টিভ প্ৰিন্সিপুল অফ ষ্টেট পলিচি। আপোনালোকে ৰাজ্যৰ নিৰ্দেশাত্মক নীতিৰ বিষয়ে গমে পায়। ইয়াত কৈছে যে 6 বছৰৰ তলৰ ল'ৰা ছোৱালীৰ কাৰণে শিক্ষা দিয়াটো হৈছে ৰাষ্ট্ৰ বা ৰাজ্যৰ এটা নিৰ্দেশাত্মক নীতি। তো ইয়াত কি কৈছে চাওক, আপোনালোকে নিশ্চয় পাহৰিয়ে গৈছে যে আমি এলিমেণ্টাৰী এডুকেশ্যন ক'ৰ পৰা লৈছোঁ, ক্লাছ 1ৰ পৰা ক্লাছ 8লৈকে। কিন্তু ক্লাছ 1ৰ আগতো কিছুমান শিক্ষা ব্যৱস্থা আছে, আপোনালোকে পাহৰিছে যদি মন কৰাই দিছোঁ। অংগনবাড়ী পাহৰি গৈছে নেকি? পাহৰি নাযাব, এইখিনি এলিমেণ্টাৰী এডুকেশ্যনত নাহে। কিন্তু এইটো আহে এলিমেণ্টাৰী এডুকেশ্যনৰ আগত, যাৰ কাৰণে ইয়াক প্ৰি স্কুল বুলি কোৱা হয়। অৰ্থাৎ স্কুলত অহাৰ আগতে যি প্ৰস্তুতি, সেয়াই হৈছে প্ৰি স্কুলৰ প্ৰিপেৰেশ্যন। তো এই অংগনবাড়ীত কি কৰা হয়, এজন শিশুক সিহঁতৰ যি বেচিক নীডছ, খোৱা খাদ্যৰ ওপৰত গুৰুত্ব দিয়া হয়, সিহঁতক খেলা ধৰাৰ ওপৰত গুৰুত্ব দিয়া হয়। ইয়াত শিক্ষাতকৈ সিহঁতৰ কেয়াৰৰ ওপৰত বেছি গুৰুত্ব দিয়া হয় আৰু ইয়াক বিভিন্ন নামেৰে জনা হয়। কেতিয়াবা আৰ্লি চাইল্ডহুড কেয়াৰ বুলি জনা যায়, কেতিয়াবা ইয়াক প্ৰি স্কুল বুলি জনা যায়, ইয়াত অংগনবাড়ী বুলি জনা যায়। তো এইটো বস্তু মনত ৰাখিব। আৰু এইটোৱে কৈছে যে স্কুলত অহাৰ আগতে সিহঁতক যি অংগনবাড়ী কৰ্মী, তাতে সিহঁতক সুৰক্ষা দিয়াটো আমাৰ ডাইৰেক্টিক প্ৰিন্সিপুল অফ ষ্টেট পলিচি অৰ্থাৎ ৰাষ্ট্ৰৰ এটা নিৰ্দেশাত্মক নীতি। ইয়াত তৃতীয় সিদ্ধান্তটো কি লৈছে চাওক, ইয়াত কৈছে ইট মেড দ্য অপৰচুনিটিজ ফৰ এডুকেশ্যন টু চাইল্ড এ ফাণ্ডামেণ্টেল ডিউটি অফ দ্য পেৰেণ্টছ অফ দ্য চিলড্ৰেন। ইয়াত কৈছে যে শিশুসকলক সিহঁতৰ শিক্ষাৰ কাৰণে সুযোগ সুবিধা দিয়াটো পেৰেণ্টছ অৰ্থাৎ পিতৃ মাতৃ বা গাৰ্জেনৰ এক মৌলিক কৰ্তব্য বুলি কোৱা হৈছে, ফাণ্ডামেণ্টেল ডিউটি বুলি কোৱা হৈছে। তো এইটো একদম সহজ সৰলভাৱে মনত ৰাখিব যে 6 বছৰৰ পৰা 14 বছৰ বয়সৰ ল'ৰা ছোৱালীসকলক শিক্ষাৰ সুযোগ কৰি দিয়াটো হৈছে পিতৃ মাতৃৰ এটা মৌলিক কৰ্তব্য। আৰু এইটো কৰ্তব্য কেতিয়াৰ পৰা হৈছে, 86th এমেণ্ডমেণ্ট এক্ট অৰ্থাৎ 86তম সংবিধান সংশোধনীৰ পৰা এইটো কোৱা হৈছে যে পিতৃ মাতৃৰ এইটো কৰ্তব্য। তো বলক এই এমেণ্ডমেণ্টত অৰ্থাৎ 86তম এমেণ্ডমেণ্টত কি কি পৰিৱৰ্তন আনিছিলে, বিভিন্ন দিশত পৰিৱৰ্তন আনিছিলে, তো সেইবোৰৰ বিষয়ে আমি সুন্দৰকৈ আলোচনা কৰোঁ। এই 86তম সংবিধান সংশোধনীত ফাণ্ডামেণ্টেল ডিউটিজ অৰ্থাৎ মৌলিক কৰ্তব্যৰ ক্ষেত্ৰত কিছু পৰিৱৰ্তন অনা হৈছিলে। ইয়াত কৈছে আৰ্টিকল 51A ৱাজ অলছ' এমেণ্ডেড এণ্ড আফটাৰ ক্লজ জে দ্য ক্লজ কে ৱাজ এডেড হুইচ ছেজ। ইয়াত কৈছে যে আপোনালোকে নিশ্চয় গমে পায় আমাৰ
সংবিধান বিভিন্ন আর্টিকল আছে, বহুতো আর্টিকল আছে। ইয়ার 51A আর্টিকলত নতুনকে কিবা এড করা হয়েছে, অর্থাৎ যোগ করা হয়েছে। ইয়াত চাক আর্টিকল 8 যে ক্লসত এটা অপশন আছে, কিন্তু তারে পিছত কে বলে এটা সেকশন এড করা হয়েছে। আর ইয়াত কি কইছে, কে হু ইজ এ পেরেন্ট অর গার্জেন টু প্রোভাইড অপরচুনিটিস ফর চিলড্রেন টু হিজ চিল্ড অর এজ দ্য কেস মে বি ওয়াট বিটুইন দ্য এজ অফ 6 and 14 years। ইয়াত কৈছে চাক যে 6 বছৰৰ পৰা 14 বছৰৰ ল'ৰা ছোৱালীবোৰৰ পিতৃ মাতৃৰ এইটো এটা কৰ্তব্য যে ছাত্ৰ ছাত্ৰীসকলক বা ল'ৰা ছোৱালীবোৰক শিক্ষাৰ কাৰণে সুযোগ সুবিধা কৰি দিয়া, আৰু এইটো এটা ফাণ্ডামেণ্টেল ডিউটিজ বুলি কোৱা হৈছে, অৰ্থাৎ ফাণ্ডামেণ্টেল ডিউটি অৰ্থাৎ মৌলিক কৰ্তব্য বুলি কোৱা হৈছে। আৰু এইটোৱে পৰিৱৰ্তন অনাইছিলে 86তম যি সংবিধান সংশোধনী আইন। তো বলক এতিয়া আমি ইয়াৰ ফাণ্ডামেণ্টেল ৰাইটত কি পৰিৱৰ্তন অনাইছিলে, অৰ্থাৎ মৌলিক অধিকাৰতো পৰিৱৰ্তন অনাইছিলে, কি পৰিৱৰ্তন অনাইছিলে বলক আমি চাই। 86তম সংবিধান সংশোধনী আটাইতকৈ বৃহৎ পৰিৱৰ্তন আছিলে মৌলিক অধিকাৰৰ ক্ষেত্ৰত অনা পৰিৱৰ্তন। ইয়াত কৈছে এ নিউ আৰ্টিকল 21A ৱাজ ইনচাৰ্টেড বিটুইন দ্য আৰ্টিকল 21 হুইজ মেট রাইট টু এডুকেশন এ ফান্ডামেন্টাল রাইট ফর চিলড্রেন ইন দ্য রেঞ্জ অফ 6 to 14 years। আপনার ইয়াতে কই থ দিও আমার যেতিয়া সংবিধান রচনা করা হয়েছিল তেতিয়া আমার সংবিধানের বিভিন্ন আর্টিকলের ভিতরে যে 21 আর্টিকল আছে তাতে শিক্ষাক একটা সাধারণ অধিকার হিসেবে রখা হয়েছিল, কিন্তু এই 86তম সংবিধান সংশোধনের পিছত শিক্ষাক ফান্ডামেন্টাল রাইট বলে কোয়া হয়েছে। আর ইয়াত এজ রেঞ্জ দিয়া হয়েছে যে 6 বছৰৰ পৰা 14 বছৰ বয়সৰ ছাত্ৰ ছাত্ৰী বা ল'ৰা ছোৱালীৰ কাৰণে শিক্ষা হৈছে এটা মৌলিক অধিকাৰ। আৰু এইটো অধিকাৰ আমি 86তম সংবিধান সংশোধনীৰ পিছতেই আমি পাইছোঁ। আৰু এই আৰ্টিকলটোৱে কৈছে যে আগতে 21 যি আৰ্টিকল আছিল তাতে এটা আৰ্টিকল নতুনকৈ এড কৰা হৈছে, অৰ্থাৎ যোগ দিয়া হৈছে আৰ্টিকল 21A। আৰু এই আৰ্টিকলটোৱে কৈছে দ্য ষ্টেট শ্বেল প্ৰভাইড ফ্ৰী এণ্ড কম্পালচৰী এডুকেশ্যন টু অল চিলড্ৰেন টু দ্য এজ অফ 6 to 14 years ইন সাচ মেনার এজ দ্য স্টেট মে বাই ল ডিটারমাইন। ইয়াত কৈছে যে রাষ্ট্রর নীতি নিয়ম আর কার্যব্যবস্থা অনুসরি 6ৰ পৰা 14 বছৰ বয়সৰ সকলো শিশুকে ফ্রি এন্ড কম্পালসরি এডুকেশন অর্থাৎ মুক্ত আর বাধ্যতামূলক শিক্ষা প্রদান করব বলে ইয়াত উল্লেখ আছে। অর্থাৎ আর্টিকল 21A-ত এইটো উল্লেখ আছে যে সকলো ছাত্র ছাত্রীকে 6ৰ পৰা 14 বছৰ বয়সৰ সকলো ছাত্র ছাত্রীকে ফ্রি আর কম্পালসরি এডুকেশন প্রদান করবলে রাষ্ট্রই বাধ্য থাকিব বলে ইয়াত কোয়া হয়েছে। তো বলক এতিয়া আমি ইয়ারে অইন কি কি পরিবর্তন অনা হয়েছিল 86th Amendment তাকে চাই ল। 86তম সংবিধান সংশোধনীত ডাইরেক্টিভ প্রিন্সিপল অফ স্টেট পলিসির ক্ষেত্রে এক বৃহৎ পরিবর্তন অনা হয়েছিল, অর্থাৎ রাষ্ট্র নির্ধারাত্মক নীতির ক্ষেত্রে এক বৃহৎ পরিবর্তন অনা হয়েছিল। চাওক যেতিয়া আমার সংবিধান রচনা করা হয়েছিল 1950 চনত তেতিয়ারে এই ডাইরেক্টিভ প্রিন্সিপল অফ স্টেট পলিসিত আর্টিকল 45ত একটা কথা কোয়া হয়েছিল। ইয়াত কি কৈছিল চাওক, ইয়াত কৈছিলে দ্য স্টেট শ্যাল এন্ডিয়েভাৰ টু প্ৰভাইড উইথিন এ পিৰিয়ড অফ 10 years ফ্ৰম দ্য কমেন্সমেণ্ট অফ দ্য কনষ্টিটিউশ্যন ফৰ ফ্ৰী এণ্ড কম্পালচৰী এডুকেশ্যন ফৰ অল চিলড্ৰেন আনটিল দে কমপ্লিটেড দ্য এজ অফ 14 years। ইয়াত কোৱা হৈছিলে যে আমাৰ সংবিধানখন কাৰ্যকৰী কৰা দিনৰে পৰা 10 বছৰৰ ভিতৰত 14 বছৰ সম্পূৰ্ণ নকৰা সকলো ছাত্ৰ ছাত্ৰীকে ফ্ৰী আৰু কম্পালচৰী অৰ্থাৎ মুক্ত আৰু বাধ্যতামূলক শিক্ষা দিয়াৰ প্ৰয়াস কৰিব ৰাষ্ট্ৰই। আৰু এইটো আছিল আমাৰ আৰ্টিকল 45ৰ মূল ষ্টেট অৰ্থাৎ মূল কথা, কিন্তু এইটোক 86তম সংবিধান সংশোধনীত অলপ পৰিৱৰ্তন কৰা হৈছে। আৰু কি পৰিৱৰ্তন কৰা হৈছে সেইটো চাওক। তো এই 86তম সংবিধান সংশোধনীত ডাইৰেক্টিভ প্ৰিন্সিপল অৰ্থাৎ নিৰ্ধাৰাত্মক নীতিৰ ক্ষেত্ৰত কি পৰিৱৰ্তন অনা হৈছিল ইয়াত চাওক। ইয়াত লিখিছে যে আৰ্টিকল 45ক অলপ সংশোধন বা পৰিৱৰ্তন অনা হৈছিলে। ইয়াত পৰিৱৰ্তন কি অনা হৈছিলে চাওক, ইয়াত কোৱা হৈছে দ্য ষ্টেট শ্বেল এণ্ডিয়েভাৰ টু প্ৰভাইড আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যন ফৰ অল চিলড্ৰেন আনটিল দে কমপ্লিট দ্য এজ অফ 16 years। প্ৰায় একেষাৰেই কথা আগত যি সংবিধানে কোৱা হৈছিলে তাতকৈ অলপ পৰিৱৰ্তন কৰা হৈছে। ইয়াত কেৱল কোৱা হৈছে যে 6 বছৰৰ সম্পূৰ্ণ হোৱালৈকে সকলো শিশুৰে যি আগতীয়া বাল্যকালৰ সুৰক্ষা আৰু শিক্ষা ইয়াক প্ৰদান কৰাৰ কাৰণে ৰাষ্ট্ৰই প্ৰয়াস কৰিব বা প্ৰদান কৰিবলৈ বাধ্য থাকিব বুলি ইয়াত কোৱা হৈছে। তো এইখিনিয়ে অনা হৈছিল ডাইৰেক্টিভ প্ৰিন্সিপলৰ ক্ষেত্ৰত অলপ পৰিৱৰ্তন। তো বন্ধু বান্ধৱীসকল এইখিনিয়ে আছিল আজিৰ আলোচ্য বিষয়। আজি আমি আলোচনা কৰিলোঁ কনচেপ্ট অফ এলিমেণ্টাৰী এডুকেশ্যন, কনচেপ্ট অফ ইউনিভাৰ্চেলাইজেশ্যন অফ এলিমেণ্টাৰী এডুকেশ্যন, দ্য 86th Amendment Act 2002, এইবোৰৰ বিষয়ে আমি সুন্দৰকৈ আলোচনা কৰিলোঁ। আৰু এই
ইউনিভার্সেলাইজেশন অফ এলিমেন্টারি এডুকেশন অর্থাৎ প্রাথমিক শিক্ষার সার্বজনীনকরণের যে ধারণা, এটা বহুত ডর একটা ধারণা। আর এই ধারণাক আমি একদিনাই শেষ করব নো, যার কারণে আমি লাহে লাহে আগবাড়িম। তো আমি ইয়ার পিছর এপিসোড আমি আলোচনা করিম আমার ভারত সরকারে বিভিন্ন সময়ত বিভিন্ন পদক্ষেপ গ্রহণ করেছে এই প্রাথমিক শিক্ষাক সার্বজনীন করার কারণে আর ফ্রি আর বাধ্যতামূলক করার কারণে। তো কোনে কেতিয়া আর কি কি পদক্ষেপ লৈছিল সেই বিষয়ে আমি সুন্দরকে আলোচনা করিম পরবর্তী এপিসোডত। তো বন্ধু বান্ধবী সকল, ভিডিওবোর সুন্দরকে চাই থাকিবা। আর ভিডিওটা লম্বা হলেই একো প্রবলেম নাই, কারণ আপনি যদি কনসেপ্ট ক্লিয়ার নকরে তেনহলে এক্সামত কেনেকে শুদ্ধ আর সঠিককে অ্যান্সার করব, যার কারণে কনসেপ্ট ক্লিয়ার করব লাগবে। এই ধারণাবর কেনেকে আহিল, এই ধারণাবরে আমার কারণে কিমান গুরুত্বপূর্ণ সেই বিষয়ে জানানো অতিক আবশ্যক। তো বন্ধু বান্ধবী সকল, ভিডিওটো কেনেকুৱা লাগিছে কমেন্টত জনাবলৈ নাপাহৰিব। আৰু যদি ভিডিওটো ভাল লাগে তেনেহ'লে নিশ্চয় লাইক কৰিব, আৰু যদি চেনেলটো নতুনকৈ আহিছে তো চেনেলটো ছাবস্ক্রাইব কৰি ল'বলৈ নাপাহৰিব। তো বন্ধু বান্ধবী সকল, আজিলৈ বিদায় লৈছোঁ, ধন্যবাদ।